মই সম্পা গগৈ আপোনালোক আকৌ স্বাগতম জনাইছোঁ। আপোনালোকৰ ভালনে? আমাৰ সকলোৱে ভাল। কৰোণা সময়ত ঘৰতে থাকক, সুস্থ থাকক। আৰু বেজি ল'লে নাই, আমি বেজি ল'বলৈ চেষ্টা কৰি আছোঁ, অনলাইন কৰি আছোঁ, পোৱা নাই। আপোনালোকেও লওক পাৰিলে মানে। আৰু আপোনালোকে এটা কাম কৰিবলৈ পাহৰি নাযাব, এতিয়া বিশেষকৈ 5 জুন আহি আছে, 5 জুন বিশ্ব পৰিৱেশ দিৱসৰ দিনাখনৰ আগত হ'লেও আপোনালোকে এটা সুন্দৰ পদক্ষেপ লওক আমাৰ অসমখন সেউজীয়া কৰিবলৈ। আৰু অক্সিজেনৰ অভাৱত আমাৰ মানুহৰ বহুতো ৰোগ হ'বলৈ ধৰিছে, কৰোণা মহামাৰী আহিছে। সেইকাৰণে এই দিনটোতেই আপোনালোকে এটা পদক্ষেপ লওক, সকলো ল'ৰা ছোৱালীৰ লগত এটাকৈ গছ পুলি ৰুবলৈ। গছ থাকিলেহে আমি জীয়াই থাকিম। আৰু এটা সুন্দৰ পৰিকল্পনাৰ বাবে আপোনালোকেও বাচি থাকিব। আমি সকলোৱে এটি সুস্থ জীৱন লোকজনী হাঁহিয়ে মাটিয়ে এনেকৈ জীৱনটো পাৰ কৰিবলৈ আমাৰ দিনকেইটা পাৰ হৈ যাব। আৰু নতুন প্ৰজন্মৰ কাৰণে আমি তেওঁলোকৰ সৌভাগ্য দিন আহিব বুলি আমি আশা ৰাখিম। এয়া আমাৰ ৰাতিপুৱা খানা খাবলৈ লৈছোঁ। এয়া মাছ আছে, এয়া বেঙেনা, এয়া কি হয় মানিমুনি, তাৰপৰা এয়া হ'ল নৰসিংহ, এয়া মান ধনিয়া, তাৰপৰা এয়া জাতিলাও দালি আলু ভাত। আজি ৰান্ধনি বেটিয়ে বনাইছে, আমি এনেকৈ খাই লওঁ দেই এতিয়া। চেং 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 আজা যা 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 বিহু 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 চেং বিহু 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 এয়া বিহু। ফটো মাৰিম এজনী বিহু আৰু এয়া চেং। বিহু গৈছে বিহু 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 জলকীয়া ফুলিছে, এয়া জলকীয়া, এয়া বেঙেনা ফুলিছে, এইজোপা বেঙেনা, এয়া পালেং শাক হয়, পালেং শাক। এয়া মই এনেকৈ বৈয়ামৰ ৰুইছোঁ, কিমান ধুনীয়া লাগিছে চব। এয়া ইমান ধুনীয়া সেউজীয়া সেউজীয়া পালেং শাক, ইয়াৰ পৰা এতিয়া এনেকৈ উঠাই থৈ দিলে মানে চিঙি পানী খাব পাৰি বনাই, কিমান ভাল লাগিছে। আইঐ দেহি, বৰ ভাল লাগিছে দেই, নিজে নিজে শলাগ লৈছোঁ, পা কোনো নাই শলাগ ল'বলৈ আৰু। আইঐ দেহি, ইমান ধুনীয়া সেউজীয়া, কিমান মজা লাগিছে দেখি, খাওঁ খাওঁ লাগি গৈছে। এইফালে মোৰ তাঁতৰ শাল, এয়া হ'ল মোৰ ধুনীয়া কৰোণা ফুলপাহ। আমাৰ কৰোণা বেমাৰ ইয়াতে ধৰি ৰাখি থৈ দিছোঁ আৰু ফুলপাহত। কৰোণা ফুল কৰোণা বেমাৰৰ চিম্বল, কি মজা লাগিছে ন। সেই পালেংজোপা বেছি ধুনীয়া লাগিছে, তাত সেউজীয়া হৈ আছে, খাওঁ খাওঁ কৰি মুখা মুখা কৰি আছে পালেংজোপাই। আপ্ৰে বাপ, ভাল লাগিলে আপোনালোকে লাইক কৰিব, শ্বেয়াৰ কৰিব, পাৰিলে পেলনীয়া বৈয়ামত আপোনালোকে এনেকৈ পালেং শাক ৰুব। তেতিয়া পানী দি থাকিলে মানে ঔষধ থৈ দিলে ছাগলীয়ে খাব নোৱাৰে। আপোনালোকে সদায় এমুঠি এমুঠি কৰি 12 মাহে পালেং শাক খাবলৈ পাব। আজিলৈ 12 মাহে পালেং শাক খাব লাগে, সেউজীয়া শাক পাচলি কিমান ভাল লাগে। এনেকৈ বটলত বৈয়ামত কৰিব পাৰে। এইবাৰ আমি অন্য এটি ভিডিঅ'ত বিয়ানাম দিবলৈ চেষ্টা কৰিম। বিয়ানাম গাব আমাৰ প্ৰিয়েঞ্চু গগৈয়ে, মতা মানুহে উৰুলি দিব। আপোনালোকে চাবলৈ আশা কৰি থাকিব দেই, পাৰিলে মানে সোনকালে দিব লাগিব।